নমস্কাৰ, মই ৰিম্পি। সকলোকে আমাৰ পেজটোলৈ স্বাগতম জনাইছোঁ। আজি মই নলিনী বালা দেবীৰ এটি কবিতা আবৃত্তি কৰিবলৈ আহিছোঁ। কবিতাৰ শিৰোনাম জনমভূমি। মেলিলোঁ প্ৰথম চকু তোমাৰ কোলাতে আই, জনমৰ আদিম পুৱাত। মুদিম আকৌ চকু তোমাৰ কোলাতে শুই, জীৱনৰ শেষ সন্ধিয়া। মৰাৰ পাছতো যেন পাওঁহি আকৌ ঠাই, চেনেহৰ শীতলী কোলাত। ভাগৰুৱাত মাই শেষৰ জিৰণিলৈ, জিৰাবহি তোমাৰ ছায়াত। পখী হৈ আকাশৰ বুকুত ফুৰি মুৰি, বাহ ল'ম ওখ বিৰিখত। পুৱতিৰ লগে লগে জগাম তোমাক নিতে, বনৰীয়া সুৱদী গীতত। আকাশৰ তৰা হৈ লাগি চাই ৰম, সেউজীয়া শুৱনি জেউতি। জোনাকত মিল হৈ বিমান পথত ৰৈ, উৰে ৰাতি কৰিম আৰতি। হিমালয় পৰ্বতৰ শুকুলা টিঙত গৈ, ফুলি ৰম মানসী বিলত। মলয়াৰ স্বৰত পাৰিজাত ৰেণু সানি, ধুলাম তোমাৰ চৰণত। নদী হৈ পখালিম দুখনি চৰণ নিতে, মাটি হৈ মিলিম বুকুত। সোণোৱালী মেঘ হৈ ৰঙা হাঁহি বিৰিঙাম, হেতা পৰা দুখনি ওঠত। ধন্যবাদ।